বহিৰাজ্যত বিক্ৰী হয় নেকি অসমৰ জীয়ৰী? এগৰাকী মাতৃ নিজ কন্যাৰ এবছৰে সন্ধান নাপাই এইদৰে হিয়া উজাৰি কান্দিছে। কামৰূপ জিলাৰ বকো সমষ্টিৰ সোণতলী আৰক্ষী চকীৰ অন্তৰ্গত টাঙোনমাৰী গাঁৱৰ কাছেম আলী আৰু চাবিয়া খাতুনৰ কন্যা তাছমিনা খাতুন বিগত এবছৰ ধৰি সন্ধানহীন হৈ আছে। এইগৰাকী দুৰ্ভগীয়া মাতৃয়ে নিজ কন্যা সন্ধানহীন হোৱাৰ বিষয়ে গাঁওখনৰ চাৰিগৰাকী লোকৰ নাম উল্লেখ কৰি সোণতলী আৰক্ষী চকীত যোৱা বৰ্ষৰ 26 জানুৱাৰীত এজাহাৰ দাখিল কৰিছিল যদিও এবছৰে আৰক্ষীয়ে সন্ধান উলিয়াব পৰা নাই কিশোৰীগৰাকীৰ। ফলত এবছৰে চকুলো টুকিছে দুৰ্ভগীয়া মাতৃগৰাকীয়ে। মাতৃগৰাকীৰ অভিযোগ অনুসৰি কুলচান আলী, ফৰিদ আলী, হামিদুল আৰু শ্বাহজাহান আলী নামৰ লোককেইজনে কোনোবা বেলেগ ৰাজ্যত নি বিক্ৰী কৰিছে তেওঁৰ সপ্তম শ্ৰেণীত পঢ়ি থকা কন্যাক। টাঙনমাৰীত ঘৰ আপোনালোকৰ? টাঙনমাৰী আমাৰ ঘৰ, আমাৰ ঘৰ সেইফালে, সিহঁতৰ ঘৰ সেইফালে। আমি মাতাবাৰী দেউতা আছে, এইটো বেমাৰী, এতে নহয়, এতে নাথাকে, দূৰত থাকে। বকুৰ পৰা শ্ৰীবাস ৰয়ৰ ৰিপৰ্ট, জিঅ' নিউজ।